কৰিবলৈ কবিতা ক'ব ন নমস্কাৰ, মই ডক্টৰ অমৰজ্যোতি চৌধুৰীদেৱে জুবিন দাৰ ওপৰত যিটো কবিতা লিখিছিল সেইটো পাঠ কৰিবলৈ লৈছোঁ। আটাইখন স্তব্ধ, নিৰ্বাক, নিস্পন্দ, বুকুত ইমান দুখ, নিশব্দে আহিছে বৰষুণ, বৈ আছে লুই, কণ্ঠ এতিয়া অৱৰুদ্ধ, এতিয়া আটাইখন স্তব্ধ, নিৰ্বাক, নিস্পন্দ, চপৰা চপৰ এয়া দুখ, অসহ্য অবিশ্বাস্য, এতিয়া আটাইখন স্তব্ধ, নিৰ্বাক, নিস্পন্দ। দূৰৰ সাগৰে হাত বাউলি আছিল, স্বাধীন মনটো তেওঁ কঢ়িয়াই নিছিল, সাগৰৰ উদ্যম ব্যক্ত ঢৌৰে তেওঁ বৰ ধেমালিখন পাতিছিল। দিন দুপৰতে তাতে আমাৰ ৰ'দবোৰ হেৰা, গধূলিৰ চোতালৰ জোনাক হেৰা, এতিয়া আটাইখন নিৰ্বাক, নিস্পন্দ, চপৰা চপৰ এয়া দুখ, যিজনাৰ আজীৱন সংগী আছিল, তেওঁৰ হেঁপাহৰো এখন সাগৰ আছিল, তাৰ পাৰাপাৰ আছিল, সুৰে মাতে তাতে উমলি আছিল, নিতুল এখন জগতলৈ আমাক কঢ়িয়াই নিছিল, জীৱন আমাৰ মুগ্ধ আমোল মূল কৰিছিল, আৰু এতিয়া আটাইখন স্তব্ধ, নিৰ্বাক, নিস্পন্দ, চপৰা চপৰ এয়া দুখ, অসহ্য অবিশ্বাস্য। ৰ'দৰ টুকুৰাবোৰে সাগৰতে উমলি আছিল, মুকলি বতাহে তাতে মনবোৰ বহলাই আছিল, স্বাধীন মনৰ সাহসী নিচানখন তালৈকে তেওঁ কঢ়িয়াই আছিল, সাগৰ আনন্দতে গৰজি আছিল, আৰু হিয়াৰ আমঠু মাতটো এক সাগৰৰ গৰ্জনে আঁকোৱালি লৈছিল, এটা নহয় স্বাধীন সত্তা দুটা, সুৰ সমলয় এটা বাজি উঠিছিল, ঢৈ উশাহে মিলি একাকাৰ হৈছিল, প্ৰাণৰ স্বাধীনতা উদযাপন কৰিছিল, সাগৰৰ ধুমুহাৰ সতে তেওঁ পুৰণি নাচোনটো প্ৰাণ ভৰি নাচিছিল, আৱতৰতে যেন বহন কাঢ়িছিল, আনন্দৰ আগ্নেয়গিৰি ফুটিছিল, আৰু তেতিয়াই আমাৰ সূৰ্য হেৰাইছিল, গধূলিৰ চোতালৰ জোনাক হেৰাইছিল, আৰু এতিয়া আটাইখন স্তব্ধ, নিৰ্বাক, নিস্পন্দ, চপৰা চপৰ এয়া দুখ, গোটেই জাতিৰ এয়া দুখ, অসহ্য অবিশ্বাস্য। বুকুৰ ভিতৰখনে তেতিয়াই কৈছিল, সুৰে মাতে তেওঁ দুখোন বুকুতে আছে, সকীয়াই দিছিল, নাজানা নেকি জুবিন নেমিঠুই ভুই, আমাৰ প্ৰাণত সাহ আৰু স্বাধীনতা এতিয়াও আছে হিৰৈ, নাজানা নেকি জুবিন এমুঠি ভুই, নাজানা নেকি জুবিন একুৰা জুই, যি জুই কুৰা নুনুমাই কাহানিও নুনুমাই, জুবিন একুৰা জুই, যি জুই কুৰা নুনুমাই কাহানিও নুনুমাই, আৰু প্ৰত্যয়ে এক আমিও কৈছোঁ এতিয়া এই জুই কুৰা নুনুমাই, আৰ্তজনৰ সহায়ৰ বন্তি গছি কাহানিও নুনুমাই, গানৰ শলিতা গছি কাহানিও নুনুমাই, কাহানিও নুনুমাই, কাহানিও নুনুমাই, জুবিন একুৰা জুই, যি কাহানিও নুনুমাই। ধন্যবাদ।